করোনা কেন্দ্রিক পরিস্থিতিক লৈ রাজ্যত নতুন নির্দেশনা। বৃহস্পতিবারৰ পৰা ৰাজ্যত প্ৰযোজ্য হ'ব কোভিডৰ নতুন এছঅপি। দিনৰ এক বজাৰ লগে লগে সকলো দোকান পোহাৰ বন্ধ কৰাৰ নিৰ্দেশ। পূৰ্বে এই সময় আছিল দিনৰ দুই বজা। গ্ৰাম্যাঞ্চলত দিনৰ দুই বজালৈকে খুলিব পাৰিব দোকান পোহাৰ। এই অঞ্চলসমূহত সন্ধ্যা ছয় বজাৰ পৰা পুৱা পাঁচ বজালৈকে সকলো লোকৰ ৰাজহুৱা স্থানত চলা ফুৰাত নিষেধ। ৰাজ্যৰ সকলো সাপ্তাহিক বজাৰ পোন্ধৰ দিনলৈ বন্ধ ৰখাৰ নিৰ্দেশ। এক বজাৰ লগে লগে সকলো হোটেল ৰেষ্টুৰেণ্ট বন্ধ কৰিব লাগিব। ইয়াৰ পিছত হোম ডেলিভাৰী কৰিব পাৰিব হোটেল ৰেষ্টুৰেণ্টসমূহে। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় পোন্ধৰ দিনৰ বাবে বন্ধ ৰখাৰ নিৰ্দেশ। চৰকাৰী বিভাগত কেৱল উপসচিব আৰু ওপৰৰ পৰ্যায়ৰ বিষয়া আৰু জৰুৰী সেৱাৰ লগত জড়িত কৰ্মচাৰী উপস্থিত থাকিব পাৰিব। এই কাৰ্যালয়সমূহ কেৱল এক বজালৈ খোলা থাকিব। সকলো শিক্ষা প্ৰতিষ্ঠানত অহা পোন্ধৰ দিনলৈ বন্ধ থাকিব শ্ৰেণীসমূহ। সকলো ধৰ্মীয় স্থলী পোন্ধৰ দিনৰ বাবে বন্ধ ৰাখিব লাগিব। বিয়া বা অন্য ধৰ্মীয় অনুষ্ঠানত দহগৰাকীতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব। চৰকাৰী বাহনৰ বাহিৰে সকলো ব্যক্তিগত বাহন যিকোনো দিনত পুৱা পাঁচ বজাৰ পৰা দিনৰ দুই বজালৈ যুগ্ম অযুগ্ম হিচাপত চলাব পাৰিব। এই সন্দৰ্ভত জিলা দুৰ্যোগ ব্যৱস্থাপনা বিভাগে জাৰি কৰিব নিৰ্দেশ। কেৱল জৰুৰী সেৱাৰ বাবে ব্যৱহাৰ কৰা বাহনত দিয়া হ'ব ৰেহাই। দুচকীয়া বাহনত এজন লোকহে চলাচল কৰিব পাৰিব। অটো আৰু কেবত চালকসহ দুগৰাকী লোকৰ অনুমতি। দিনৰ দুই বজাৰ পৰা পুৱা পাঁচ বজালৈ সাধাৰণ লোকৰ চলাচলত নিষেধাজ্ঞা। দুচকীয়া বাহনত পিছৰ আসনত মহিলা শিশুকহে অনুমতি। ৰাজহুৱা পৰিবহণত 30% আসন ব্যৱহাৰৰ অনুমতি। কোনো অঞ্চলত কোভিড ৰোগীৰ সংখ্যা মুঠ পৰীক্ষা কৰাৰ 5% বা অধিক হ'লে তেনে অঞ্চল জিলা উপায়ুক্তই কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব পাৰিব। শেষকৃত্য সম্পন্নত কেৱল 10 জন লোকৰ উপস্থিতিৰ অনুমতি।